সৰ্বেভ্যো নমো নমঃ মোৰ এই সংস্কৃত জ্ঞানম নামৰ চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আগৰ ক্লাছত আমি ব্যাকৰণৰ প্ৰত্যয়ৰ বিষয়ে আলোচনা কৰি আছিলোঁ ন। আজি আমি এটা অইন বিষয় আলোচনা কৰিম, ঠিক আছে। আজি আমি নিজৰ পৰিচয়টো কেনেকৈনো দিয়ে সেই বিষয়ে আমি জানিম। আমি সংস্কৃতৰ মাধ্যমেৰে অৰ্থাৎ সংস্কৃতত আমি নিজৰ পৰিচয়টো দিয়াটো শিকিম। আজি আমি কেইটামান সৰু সৰু বিষয় শিকিম, বেছি ভিতৰলৈ নাযাওঁ বাৰু ন। তেনেহ'লে পলম নকৰি আমি নিজৰ পৰিচয়টোনো কেনেকৈ দিম সেই বিষয়ে শিকোঁ, তথা তাৰ লগত প্ৰাসংগিক দুটা এটা বিষয় আমি জানিম আজি ন। তেনেহ'লে পোনপ্ৰথমে মই নিজৰ পৰিচয়টো দি লৈছোঁ। নমো নমঃ মম নাম হেমেনঃ বা মম নাম হেমেন কলিতা, ঠিক আছে। মানে অৰ্থাৎ মোৰ নাম হেমেন কলিতা। পুনঃ মানে আকৌ মম মম মাতুঃ নাম সাবিত্ৰী কলিতা, মম পিতুঃ নাম শৰৎ কলিতা, মম গ্ৰামস্য নাম সৰিয়হতলী, মম পত্ৰালয়স্য নাম মিলনপুৰ, মম পত্ৰালয় সূচক সংখ্যা 78137। পুনঃ মম জিল্লায়াः নাম নলবাৰী, মম ৰাজ্যস্য নাম অথবা মম প্ৰদেশস্য নাম অসমः, মম দেশস্য নাম ভাৰতবৰ্ষः, ঠিক আছে। তেনেহ'লে আমি নিজৰ পৰিচয়টো এনেদৰে দিব পাৰোঁ। মই যে পোনপ্ৰথমে ক'লোঁ মম নাম ন, মানে মোৰ নাম, ঠিক আছে। মোৰ নাম সেইটো মই অইন ধৰণেও ক'ব পাৰোঁ, অহং হেমেন কলিতা বা অহং হেমেনঃ, এইদৰেও ক'ব পাৰোঁ, ঠিক আছে। এইখিনি বুজি পাইছে? অৰ্থাৎ মোৰ পৰিচয়টো আপোনালোকে পালে। এতিয়া আমি ধৰক কাৰোবাক প্ৰশ্ন কৰিলে কিদৰে কৰিম, তথা মানে নিজৰ পৰিচয়টো আমি অসমীয়াৰ মাধ্যমেৰেও শিকি ল'ম অৰ্থটো ন, ঠিক আছে। তেনেহ'লে মই ইয়াত লিখি লৈছোঁ, এইখিনি চাই লৈছোঁ। মম নাম মানে মোৰ নাম। মই যে ক'লোঁ মম নাম হেমেনঃ বা মম নাম হেমেন কলিতা, ঠিক আছে। এনেদৰে ক'ব পাৰোঁ। আমি যেতিয়া আনক প্ৰশ্ন কৰিম তেতিয়া কি হ'ব? ভৱতঃ নাম মানে আপোনাৰ নাম, ভৱতঃ নাম কিম মানে আপোনাৰ নাম কি। ইয়াতে মই কিমটো লিখি দিব লাগিব। ইয়াতে কিম, ঠিক আছে। মানে মই ইয়াতে কিমটো লিখি লোৱা নাছিলোঁ, এইখিনি লিখি দিলোঁ বাৰু। আনক প্ৰশ্ন কৰিলে কি বুলি সুধিব লাগিব নহয়। যেতিয়া মই নিজৰ নামটো ক'ম, যেনে ধৰক ক'লোঁ যে মম নাম হেমেনঃ, মোৰ নাম হেমেন। যেতিয়া মোৰ নামটো ক'ম তাৰপিছত মই কি যাৰ লগত চিনাকি হৈ আছোঁ সেইজনৰ নামটো সুধিব লাগিব ন। সেইজনৰ নাম কেনেকৈ সুধিম বা তেওঁৰ লগত কিদৰে পৰিচিত হ'ম সেইটোও জানিব লাগিব। আমি সেইটো জানি লওঁ বাৰু। তেতিয়া সুধিম ভৱতঃ নাম কিম মানে আপোনাৰ নাম কি। ভৱতঃ মানে আপোনাৰ, নাম কিম মানে আপোনাৰ নাম কি। কিম মানে হৈছে কি, ঠিক আছে। ভৱতঃ নাম কিম মানে আপোনাৰ নাম কি। সেইটো কেতিয়া হ'ব? ভৱতঃ যেতিয়া পুংলিংগ হ'ব, মানে পুৰুষক আমি যেতিয়া সুধিম প্ৰশ্নটো ভৱতঃ হ'ব। তেতিয়া ভৱতঃ নাম কিম আপোনাৰ নাম কি। আৰু যেতিয়া মই স্ত্ৰীলিংগ সুধিম তেতিয়া কি হ'ব সেইটো চাই লৈছোঁ। ভৱত্যাः নাম কিম, ভৱত্যাः নাম কিম। যেতিয়া মই কোনোবা ছোৱালী সুধিম বা মহিলা মানুহ সুধিম তেতিয়া হ'ব ভৱত্যাः নাম কিম মানে আপোনাৰ নাম কি। অৰ্থাৎ মানে ছোৱালী হ'লে ভৱত্যাः হ'ব আৰু ল'ৰা হ'লে ভৱতঃ হ'ব ন, ঠিক আছে। এইখিনি বুজি পাইছে? ল'ৰা হ'লে হ'ব ভৱতঃ নাম কিম আৰু ছোৱালী হ'লে হ'ব ভৱত্যাः নাম কিম। কিন্তু ভৱতঃ আৰু ভৱত্যাः এই শব্দ দুটাই আপোনা আপুনি বুজায়। মানে আমি ধৰক জ্যেষ্ঠজনক বা ডাঙৰক নাম সুধিলে কেনেকৈ সুধিম ন, তেতিয়াতো আপোনা আপুনিকৈ মাতোঁ আমি, তেতিয়া হ'ব ভৱতঃ বা ভৱত্যাः। তাৰপিছত আৰু ধৰক আমি সমনীয়া বা আমাতকৈ তলৰ কাৰোবাক সুধিলে আমি তেতিয়াতো আপোনা আপুনিকৈ নুসুধোঁ, আমি সুধিম তোমাৰ নাম কি। তেতিয়া হ'ব তব নাম কিম মানে তোমাৰ নাম কি, ঠিক আছে। তেতিয়া হ'ব তব নাম কিম মানে তোমাৰ নাম কি, ঠিক আছে। এইখিনি বুজি পাইছে? মানে পুৰুষক সুধিলে হ'ব, মানে যেতিয়া মানে জ্যেষ্ঠজনক সুধিম তেতিয়া হ'ব ভৱতঃ নাম কিম,
মহিলা সুধিলে হ'ব ভৱত্যাহ নাম কিম মানে ছোৱালীৰ ক্ষেত্ৰত আৰু যেতিয়া আমি মানে ধৰক নিজতকৈ সৰু যিকোনো ল'ৰা ছোৱালী বুলি কথা নাই কিন্তু তেতিয়া সুধিম আমি তব নাম কিম তোমাৰ নাম কি তেনেকৈ সুধিম এইখিনি বুজি পাইছে ঠিক আছে মই মাজতে একেলগে কৈ দিলোঁ মোৰ নামটো কোৱাৰ পিছত চিনাকিৰ প্ৰসংগত এইখিনিত আমি সুধি ল'ম ন তাৰপিছত ধৰক মোৰ চিনাকিৰ বাকীখিনি কৈ দিছোঁ মম নাম হেমে নহ তাৰ পিছৰখিনি ইয়াৰ পৰা হ'ব মম মাতুহু নাম মানে হৈছে মোৰ মাৰ নাম মম মাতুহু নাম মোৰ মাৰ নাম তাৰপিছত মই মোৰ মাৰ নামটো ক'লোঁ তাৰপিছত নেক্সট আহিল মম পিতুহু নাম মানে মোৰ দেউতাৰ নাম মম পিতুহু নাম মোৰ দেউতাৰ নামটো ক'লোঁ তাৰপিছত নেক্সট আহিল মম গ্ৰামস্য বা নগৰস্য নাম মম গ্ৰামস্য বা নগৰস্য নাম মানে মোৰ গাঁৱৰ নাম বা নগৰৰ নাম মই গাঁৱত থাকিলে মই তেতিয়া গ্ৰামস্য নামো ক'ব লাগিব বা মই যদি নগৰত থাকোঁ তেতিয়া হ'ব কি মম নগৰস্য নাম গাঁৱত হ'লে মম গ্ৰামস্য নাম ঠিক আছে মোৰ গাঁৱৰ নাম বা মোৰ নগৰৰ নাম সেইটো ক'লোঁ নেক্সট আহিল মম জিল্লায়াহা নাম মম জিল্লায়াহা নাম মোৰ জিলাখনৰ নাম ঠিক আছে আমাৰ যোনখন জিলা হয় নিজৰ সেইটো ক'লোঁ মম জিল্লায়াহা নাম মোৰ জিলাখন হৈছে নলবাৰী সেইকাৰণে মই কি ক'ম মম জিল্লায়াহা নাম নলবাৰী ঠিক আছে এনেকৈ ক'লোঁ নেক্সট মম পত্ৰালয়স্য নাম মম পত্ৰালয়স্য নাম মানে কি মোৰ ডাকঘৰৰ নাম আমি ডাকঘৰটো ক'ব লাগিব অৰ্থাৎ পোষ্ট অফিচ সেইটো হ'ব মম পত্ৰালয়স্য নাম মোৰ পত্ৰালয়ৰ নাম কি আমি নিজৰ পত্ৰালয়ৰ নামটো ক'ব লাগিব অৰ্থাৎ পোষ্ট অফিচৰ নামটো ক'ব লাগিব তেতিয়া হ'ব মম পত্ৰালয়স্য নাম মিলনপুৰ মোৰ পত্ৰালয়ৰ নাম মিলনপুৰ ঠিক আছে নেক্সট মম পত্ৰালয়ৰ সূচক সংখ্যা মানে মোৰ পত্ৰালয় সূচক সংখ্যা মানে কি মোৰ পিন নাম্বাৰটো মই পিন নাম্বাৰটো ক'ব লাগিব মম পত্ৰালয়ৰ সূচক সংখ্যা মোৰ পত্ৰালয় সূচক সংখ্যাটো হৈছে কি বুলি ক'ম মই যেতিয়া সংস্কৃতত ক'ম তেতিয়া ক'ম যে সপ্ত অষ্ট এক ত্ৰিণী ত্ৰিণী সপ্ত মানে 7 8 1 3 3 7 মই এনেকৈ ক'ম ন মম পত্ৰালয়ৰ সূচক সংখ্যা মম পত্ৰালয়ৰ সূচক সংখ্যা সপ্ত অষ্ট এক ত্ৰিণী ত্ৰিণী সপ্ত বুজি পাইছে আমি এনেকৈ ক'ব লাগিব সংস্কৃতত ক'লে আৰু যেতিয়া অসমীয়াত ক'ম মোৰ পত্ৰালয় সূচক সংখ্যাটো হৈছে 7 8 1 3 3 7 এনেকৈ কৈ দিম ন এইখিনি বুজি পাইছে তাৰপিছত আমি আগবাঢ়িছোঁ মম ৰাজ্যস্য নাম মোৰ ৰাজ্যখনৰ নাম মম ৰাজ্যস্য নাম অসমহ মোৰ ৰাজ্যখনৰ নাম অসম ঠিক আছে নেক্সট মই কি ক'ম মোৰ দেশৰ নাম নেক্সট হ'ব মম দেশস্য নাম মোৰ দেশৰ নাম সেইটো ইয়াত লিখা নাই মই এইটো লিখি দিছোঁ বাৰু মম দেশস্য নাম এইটো হ'ব মম দেশস্য নাম মোৰ দেশৰ নাম মম দেশস্য নাম ভাৰতবৰ্ষ মোৰ দেশৰ নাম ভাৰতবৰ্ষ ঠিক আছে নেক্সট কি হ'ব আৰু ইয়াৰ প্ৰসংগত মই কেইটামান অইন বিষয় কৈ দিম বাৰু ইয়াৰ লগতে ঠিক আছে নেক্সট হ'ব মম দূৰবাণী সংখ্যা ধৰক কেতিয়াবা আমি নিজৰ ফোন নম্বৰটো দিব লাগিল তেতিয়া কি ক'ম মম দূৰবাণী সংখ্যা মোৰ দূৰবাণী সংখ্যা অৰ্থাৎ মোৰ ফোন নম্বৰটো বা মোৰ মোবাইল নম্বৰটো ঠিক আছে সেইটো ক'ম মম দূৰবাণী সংখ্যা এনেকৈ কৈ নিজৰ ফোন নম্বৰটো কৈ দিম ন এতিয়া বাৰু ফোন নম্বৰটো দি নিদিওঁ মই ন ঠিক আছে নেক্সট আহিল তাৰপিছত আৰু কেইটামান ধৰক আমাৰ নিজৰ ক'বলগীয়া বা মোৰ দাদা আছে বাইদেউ আছে মোৰ ভনী আছে বা মোৰ ভাইটি আছে এইখিনি আমি কেনেকৈ ক'ম সেইকেইটা আমি জানিব লাগিব ঠিক আছে মম অগ্ৰজায়াহা নাম মম অগ্ৰজায়াহা নাম মোৰ অগ্ৰজা মানে কি বাইদেউ মোৰ মম অগ্ৰজায়াহা নাম এনেকৈ কৈ মই নিজৰ বাৰ নামটো কৈ দিম মম অগ্ৰজায়াহা নাম মোৰ বাৰ নাম ঠিক আছে বা মোৰ বাইদেউৰ নাম এনেকৈ ক'ম নেক্সট যেতিয়া মোৰ ভনীজনীৰ নাম বুলি ক'ম কেনেকৈ ক'ম মম অনুজায়াহা নাম মোৰ ভনীজনীৰ নাম অনুজায়া মানে মূল শব্দটো হৈছে অনুজা অনুজাটো যেতিয়া ষষ্ঠীত বিভক্তি প্ৰয়োগ হ'ব মানে তেতিয়া হ'ব অৰ্থাৎ মানে অনুজা শব্দটো যেতিয়া ষষ্ঠীত প্ৰয়োগ হ'ব তেতিয়া অনুজায়াহা হ'ব ঠিক আছে
অৰ্থাৎ ৰ অনুজাৰ মানে ভনীৰ সেইকাৰণে মম অনুজায়াহা নাম মোৰ ভনীৰ নাম এনেকৈ কৈ মই ভনীৰ নামটো কৈ দিম ন তাৰপিছত আহিল দাদাৰ নামটো কেনেকৈ ক'ম মম অগ্ৰজস্য নাম মম অগ্ৰজস্য নাম মোতকৈ ডাঙৰ হ'লে কি অগ্ৰ মানে আগত মানে দাদা যেতিয়া মই দাদাৰ নামটো ক'ম তেতিয়া কি ক'ম মম অগ্ৰজস্য নাম মোৰ দাদাৰ নাম কৈ কিনে মই দাদাৰ নামটো কৈ দিম ঠিক আছে নেক্সট আহিব মম অনুজস্য নাম মোৰ অনু মানে কি সৰু তলত সেইকাৰণে হ'ব মম অনুজস্য নাম মোৰ অনুজৰ নাম মানে ভাইটিৰ নাম এনেকৈ কৈ মই ভাইটিৰ নামটো কৈ দিম মম অনুজস্য নাম মোৰ ভাইটিৰ নাম এইখিনিতো আমি সচৰাচৰ কৈয়ে থাকোঁ আমি অসমীয়াত কওঁ ন অসমীয়াত জানো কিন্তু সংস্কৃতত নাজানো আজিৰ পৰা আমি সংস্কৃততো ক'ব পাৰিম নিজৰ পৰিচয়টো বা নিজৰ ঘৰত কোন কোন আছে নিজৰ মানে পৰিচয়টো ধুনীয়াকৈ ক'ব পাৰিম ন আমাৰ এড্ৰেছটো ধুনীয়াকৈ ক'ব পাৰিম নামৰ লগতে বা পৰিচয়খিনিত গোটেইখিনিতো ক'ব লাগে ন সেইকাৰণে আমি মা দেউতাক আদি কৰি দাদা বাইদেউ ভাইটি ভণ্টি গোটেইখিনিৰ নাম আমি ধুনীয়াকৈ ক'ব পাৰিম এইখিনি বুজি পাইছে এইখিনি ধুনীয়াকৈ মনত ৰাখিব ঠিক আছে মই আৰু এবাৰ চাই দিছোঁ বাৰু এইটো হ'ল মম নাম মোৰ নাম ঠিক আছে নেক্সট আহিল ভৱতঃ নাম কিম মানে আপোনাৰ নাম কি মানে আমি জ্যেষ্ঠজনক সুধিলে তেতিয়া আপোনাৰ বুলি ক'ম ন মানে এইটো হ'ব ভৱতঃ হ'লে হ'ব মানে পুৰুষৰ ক্ষেত্ৰত ঠিক আছে তেতিয়া হ'ব ভৱতঃ নাম কিম নেক্সট ভৱত্যাহা নাম কিম মানে আপোনাৰ নাম কি অৰ্থাৎ সেইটো আপোনা আপুনিয়ে হ'ব কিন্তু এইটো ভৱত্যাহাটো স্ত্ৰীলিংগৰ ক্ষেত্ৰত হ'ব মানে ছোৱালীক বা তেনেকুৱা ডাঙৰ মানে স্ত্ৰীলিংগবাচক শব্দত আমি ভৱত্যাহা বুলি ব্যৱহাৰ কৰিম ঠিক আছে তব নাম কিম তোমাৰ নাম কি তবটো কিন্তু পুংলিংগ বা স্ত্ৰীলিংগ দুইটাতে প্ৰয়োগ কৰিব পাৰিম ল'ৰা হওক ছোৱালী হওক আমি তবটো প্ৰয়োগ কৰিব পাৰিম সেইটো হ'ব তোমাৰ নাম কি মানে তব নাম কিম তোমাৰ নাম কি আমি নিজতকৈ সৰুখিনিক ক'ম বা সমনীয়াখিনিক ক'ম ন তোমাৰ নাম কি বুলি ঠিক আছে এইটো পালোঁ নেক্সট আহিল মম মাতুহু নাম মোৰ মাৰ নাম মম মাতুহু নাম মোৰ মাৰ নাম সেইটো ক'লোঁ নেক্সট আহিল মম পিতুহু নাম মোৰ দেউতাৰ নাম ঠিক আছে মম পিতুহু নাম মানে মোৰ দেউতাৰ নাম মম গ্ৰামস্য নাম মানে মোৰ গাঁৱৰ নাম বা মম নগৰস্য নাম মোৰ নগৰখনৰ নাম যাৰ যিটো হয় আমি য'ত থাকোঁ সেই অনুযায়ী ক'ম ন এইটো গাঁও বা নগৰটো তাৰপিছত আহিল মম জিলায়াহা নাম মোৰ জিলাখনৰ নাম অৰ্থাৎ মোৰ ডিষ্ট্ৰিক্টখনৰ নাম ঠিক আছে মম জিলায়াহা নাম নেক্সট আহিল মম পত্ৰালয়স্য নাম মোৰ পত্ৰালয়ৰ নাম অৰ্থাৎ মোৰ কি পোষ্ট অফিচৰ নাম বা মোৰ ডাকঘৰৰ নাম সেইটো ক'লোঁ নেক্সট আহিল মম পত্ৰালয় সূচক সংখ্যা মোৰ পত্ৰালয় সূচক সংখ্যা মানে কি মোৰ পিন নাম্বাৰটো বা মোৰ ডাকঘৰ সূচক সংখ্যাটো ন সেইটো আমি ধুনীয়াকৈ ক'ব পাৰিম তাৰপিছত আহিল মম ৰাজ্যস্য নাম মোৰ ৰাজ্যখনৰ নাম ন মম ৰাজ্যস্য নাম মোৰ ৰাজ্যখনৰ নাম তাৰপিছত আহিল কি দেশৰ নাম মম দেশস্য নাম মানে মোৰ দেশখনৰ নাম মম দেশস্য নাম আমি সেইটো কৈ দিম তাৰপিছত এইটো মই তলত লিখিছোঁ বাৰু মম দেশস্য নাম ন তাৰপিছত আৰু ধৰক মই যেতিয়া নিজৰ ফোন নম্বৰটো দিব লাগিব তেতিয়া কেনেকৈ দিম ফোন নম্বৰটোতো দৰকাৰ হৈ যায় ন আজিকালি আমি সেইটো দিব লাগিলে ক'ব লাগিব যে মম দূৰবাণী সংখ্যা মোৰ দূৰবাণী সংখ্যা অৰ্থাৎ মোৰ ফোন নাম্বাৰটো ন এনেকৈ মম দূৰবাণী সংখ্যা বুলি কৈ মই নিজৰ ফোন নাম্বাৰটো কৈ দিম ন নেক্সট আহিল মম অগ্ৰজায়াহা নাম মোৰ বাইদেউৰ নাম মম অগ্ৰজায়াহা নাম মোৰ বাইদেউৰ নাম মম অনুজায়াহা নাম মোৰ ভনীৰ নাম অনু হ'লে তলৰ হয় মানে ভনী আৰু অগ্ৰ হ'লে ওপৰৰ হয় নিজতকৈ ন সেইকাৰণে অগ্ৰজায়াহা হ'লে বাৰ নাম আৰু অনুজায়াহা হ'লে ভনীৰ নাম নেক্সট মম অগ্ৰজস্য নাম মোৰ দাদাৰ নাম অগ্ৰ দাদাৰ নাম মম অনুজস্য নাম মোৰ ভাইটিৰ নাম ঠিক আছে এইখিনি বুজি পাইছে কিবা সমস্যা আছে নেকি এইখিনিত তেনেহ'লে আজিৰ পৰা আমি নিজৰ পৰিচয়টো সুন্দৰকৈ দিব পাৰিম তথা আমাৰ পৰিয়ালত কোন কোন আছে আমি সেইখিনি সুন্দৰকৈ ক'ব পাৰিম ন সংস্কৃতত এইখিনি সুন্দৰকৈ বুজি পাইছে তেনেহ'লে নেক্সট টাইম ক'ৰবাত যদি পৰিচয় দিব লগা হয় তেতিয়া আমি সংস্কৃতত ক'বলৈ ভয় নকৰোঁ এতিয়াৰ পৰা আমি ধুনীয়াকৈ সংস্কৃতত কৈ দিব পাৰিম ন ধৰক সংস্কৃতৰ এটা গীতা পাঠ প্ৰতিযোগিতা হ'ল বা সংস্কৃতৰ গান এটা গাব লাগিল ন বা সংস্কৃতত অকণমান ভাষণ দিব লাগিল তেতিয়া আমি কি নিজৰ পৰিচয়টো আমি তেতিয়া ধুনীয়াকৈ সংস্কৃতত দিব পাৰিম বা স্কুলতে হওক আমি যেতিয়া নিজৰ পৰিচয়টো ক'ম আমি সংস্কৃতত কৈ দিব পাৰিম ন এইখিনিত কোনো সমস্যা নাই আমি গোটেইখিনি গম পালোঁ সংস্কৃতত পৰিচয়টো কিদৰে দিব লাগে ন
ঠিক আছে বাৰু আশা কৰিছোঁ আপোনালোকে সুন্দৰকৈ এইখিনি বুজি পাইছে যদি আপোনালোকৰ কিবা নুবুজা আছে তেনেহ'লে মোক কমেণ্ট কৰি জনাব পাৰে আৰু মোৰ লগত শেষলৈ জড়িত হৈ থকাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ আগলৈও মোৰ লগত এনেদৰে জড়িত হৈ থাকিব আমি নতুন নতুন বিষয়বোৰ আলোচনা কৰি গৈ থাকিম আৰু যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে সাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ সৰু সৰু ভিডিঅ'বোৰ পাই থাকিবলৈ ঠিক আছে আজিলৈ এৰিছোঁ সৰ্বে সন্তু নিৰাময়াঃ নমো নমঃ পুনঃ মিলামঃ